তামুলপুর সমষ্টিবাসী ৰাইজক এইটোৱে আহ্বান কৰোঁ যে আপোনালোকে গণতন্ত্ৰ দেশৰ বাসিন্দা আৰু আপোনালোকৰ মতাধিকাৰ মানে আপোনালোকে দেশৰ মূল মানুহ। আপোনালোকে ৰজা পাতিবও পাৰে, ৰজাক প্ৰজাও বনাব পাৰিব। আপোনালোকৰ ক্ষমতা আপোনালোকৰ হাতত আছে, কাৰণ যিসকলে দাম্ভিকতা মাৰি আছে আমি দিওঁ আমি দিওঁ আমি দিওঁ কোৱা যেন তেখেতসকলৰ বাপেকৰ সম্পত্তি দিয়া নাই, তেখেতসকলে বাপেকৰ মাটি বিক্ৰী কৰি দিয়া নাই, তেখেতসকলে আপোনাৰ প্ৰাপ্যখিনি আদাতকৈ বেছি তেখেতসকলে খাইহে ৰৈ যোৱাখিনি আপোনালোকক টুলুং ভুটুং নচুৱাই আছে। যে তেখেতসকলে টুলুং ভুটুং টুলুং ভুটুং নিজেও নাচি আছে, ৰাইজকো নচাবলৈ খোজে, আৰু তেখেতসকলে সুযোগ ক'লে ৰৈ যোৱাখিনি তেখেতসকলে পৈতৃক সম্পত্তিলৈ ৰূপান্তৰ কৰিব। আজি মাননীয় হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হওক, প্ৰমোদ বড়ো ডাঙৰীয়াই হওক, যিবোৰ সম্পত্তি গোটাই লৈছে, তেখেতসকলে হাল বোৱাই নহয়, ৰিক্সা চলাই নহয়, তেখেতসকলে আপোনাৰ সম্পত্তি লুটি কুটি তেখেতসকলে আজি বৰ মালিক হৈ গ'ল। যে এইকাৰণে আপোনালোকক মই এটাই আহ্বান জনাওঁ যে আপোনালোকৰ যিটো অধিকাৰ সাব্যস্ত কৰাৰ পিছত আপোনাৰ যিখন প্ৰাপ্য দুখীয়া মানুহবোৰৰ প্ৰাপ্য, যে বড়োৰ লগতে অন্যান্য ভাষা ভাষী জনগোষ্ঠীয়ে যিবোৰ বস্তু পাব লাগিছিল নোপোৱাৰ কাৰণে আজি আপোনালোকে ক্ষোভে কৰি আছে। এইকাৰণে আপোনালোকে নিশ্চিত থাকক, ইয়াত আমাৰ জয় নিশ্চিত। বিৰোধী দলৰ বিধায়ক হিচাপে আপোনালোকৰ ভাগবোৰ ক'ত লুকাই খুৱাইছে, ক'ত লুকাই খালে, এইবোৰ লুকাই খোৱা গোটেই বস্তুবোৰ ওলাই দিয়াটো আমাৰ দায়িত্ব। আমাৰ দায়িত্ব আমি আপোনালোকৰ যিটোৰ অধিকাৰ, যিটোৰ প্ৰাপ্য, যিখিনি আপোনাৰ অংশ ভাগ, যে এই বস্তুটো তেখেতসকলে লুকাই ৰাখিব নোৱাৰে। আৰু এইকাৰণে আমি আপোনালোকৰ আছোঁ, আপোনালোকৰ আবহাৱা ভৰি আছে, ট্ৰেক্টৰৰ গাখীৰ খুৱাম বুলি কৈছে, ট্ৰেক্টৰৰ গাখীৰ ওলাবৰ কাৰণে প্ৰমোদ বৰক দানা খুৱাইছোঁ বুলি কৈছে। হয়, প্ৰমোদ বৰে আপোনালোকৰ ভাগৰ দানাটো খাই আছে, কিন্তু দানা খাইছে বুলি যে ট্ৰেক্টৰে গাখীৰ দিব এইটো বিশ্বাস নকৰিব। তেখেতসকল মস্ত দগবাজ, মস্ত ড্ৰামেটিষ্ট, নাটকবাজী, যে আপোনালোকৰ খাবলৈহে সিহঁতে মিছা পাতে। না, আপোনালোকৰ ভাগৰ দানাটো খাইহে, কিন্তু গাখীৰটো ট্ৰেক্টৰে নিদিয়ে। এইকাৰণে আপোনালোকে সাৱধান হ'ব। এই তেখেতসকলক মানে বিষাক্ত কৰোণাৰ পিছতে এই দুজন ব্যক্তি বিষাক্ত। কৰোণাই আমাক পৰোক্ষভাৱে যেনেকৈ আৰ্থিক অৱস্থাত জুৰুলা পেলালে, এই দুজন ব্যক্তিয়ে প্ৰত্যক্ষভাৱে আমাৰ প্ৰাপ্যখিনি লৈ গৈ আমাক জুৰুলা কৰি আছে। এইকাৰণে কৰোণা সমান এই দুজনো আমাৰ ঘাতক হয়। এই ঘাতকৰ পৰা আপোনালোকে সাৱধান হোৱা ভাল। প্ৰথম পদক্ষেপে হ'ল, ইয়াত মানে প্ৰমোদ বড়ো ডাঙৰীয়াই ছেল্ফ হেল্প গ্ৰুপক 75,000 টকা দিম বুলি কৈছিল, ঘৰে ঘৰে চাকৰি দিম বুলি কৈছিল, নিবনুৱাৰ স্বয়ং আঁচনি গোটেই অসমত মানুহে 50,000 নিবনুৱাই পালে, আমাৰ BTC অঞ্চলত নাপালে, কাৰণ আমাৰ মানুহেই নাপালে। কিন্তু আমাৰ মানুহৰ নাম বিক্ৰী কৰি প্ৰমোদ বড়ো ডাঙৰীয়াই গোটেই টকাটো অকলে খাইছে। এতিয়া মোৰ প্ৰথম কৰ্তব্য হ'ব RTI কৰি যাৰ যাৰ নামৰ টকাখিনি প্ৰমোদ বড়ো ডাঙৰীয়াই খালে, এই টকাখিনি তেখেতৰ মুখৰ পৰা কাঢ়ি আনি এই দুখীয়া মানুহৰ হাতত প্ৰদান কৰা। তেখেতসকলৰ যিখিনি টকাবোৰ লুকাই গৈছে, আজি বড়ো জনগোষ্ঠীৰ লগতে অন্যান্য জনগোষ্ঠীৰ যিটো টকাবোৰ সিহঁতে লুকাইছে, এই লুকুৱাই টকাখিনি আমি RTI কৰিয়ে উচ্চ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ত গৈয়ে হ'লে আইনগতভাৱে এই টকাটো ওলাই আনি আমি দুখীয়া ৰাইজক প্ৰদান কৰা। দ্বিতীয়তে আমাৰ তামোলপুৰ সমষ্টিবাসী ৰাইজৰ কৰোণা কালৰ পৰা যিটো অৱস্থা হৈ আছে, ইয়াত মানে শিক্ষা দীক্ষাৰ ক্ষেত্ৰতো অনলাইন ব্যৱস্থা মুখেদিয়ে কয়, ছাত্ৰ ছাত্ৰীৰ হাতত মোবাইল ফোন নাই, নেটৱৰ্কৰ ব্যৱস্থা নাই। আমি যদি ইয়াৰ ল'ৰা ছোৱালীক যদি সঁচাকৈ অনলাইন শিক্ষা দিব পাৰোঁ, নেটৱৰ্কৰ ব্যৱস্থা কৰিব লাগিব, এইটো আমাৰ ফালৰ পৰা কৰিম। নেটৱৰ্কৰ ব্যৱস্থা কৰিহে অনলাইনৰ ব্যৱস্থা কৰিবলৈ দাবী জনাম। স্বাস্থ্য বিভাগে ইয়াত ডক্টৰ, ইয়াত হস্পিটেল বনোৱা হৈছে, সৰু সৰু হেল্থ কেয়াৰ চেণ্টাৰ, কিন্তু হস্পিটেল মানে ছাগলীৰ ঘৰ নিচিনা হৈ আছে, তাত মানে ডক্টৰ নাই। তেনেকৈ ৰাস্তা ঘাট মানে মূল ৰাস্তাৰ বাহিৰে বাকী যে গাঁৱলীয়া ৰাস্তা য'ত ল'ৰা ছোৱালী বা মা দেউতাই খোজকাঢ়ে তেনেকুৱা ৰাস্তা বেয়া, এই ৰাস্তাবোৰ ভাল কৰিব লাগিব। কাৰণ সৰ্বত্ৰ প্ৰকাৰে আজিলৈকে তামোলপুৰ সমষ্টি বাসী ৰাইজক যেনেদৰে প্ৰতাৰণা কৰি আহিছে, এই প্ৰতাৰণাৰ পৰা ৰক্ষা কৰিবলৈ সৰ্বত্ৰ প্ৰকাৰে উন্নতি কৰাৰে হ'ব মূল লক্ষ্য। এতিয়া আজি তামোলপুৰ সমষ্টিবাসী ৰাইজে উপনিৰ্বাচনত যিটো মূল্য বৃদ্ধি আৰু BTC চৰকাৰৰ যিটো প্ৰতাৰণা, যিটো বঞ্চনা, এইবোৰৰ যোগ্য প্ৰত্যুত্তৰ দিবলৈ সকলো টঙালি বান্ধিছে। আৰু আজি আমি যিসকল কেন্দ্ৰত আমি গ'লোঁ, সকলো মানুহ ৰাইজৰ মুখে মুখে এটাই কথা যে ইমান অন্যায়, ইমান অত্যাচাৰ কৰাৰ পিছত আজি আমি সময়মতে যোগ্য প্ৰত্যুত্তৰ দিবলৈ সুযোগ পালোঁ। এই সুযোগতে গম পাব যে দুখীয়া ৰাইজ বা সৰ্বসাধাৰণ খেতিয়ক ইমান বুৰ্বক নহয়, আমি ৰজা পাতিবও পাৰোঁ, ভাঙিবও পাৰোঁ। এইখানে দাম্ভিকতাটো আমি উৰিয়াই দিম বুলি সকলোৱে মানে মনত এটা দৃঢ় বিশ্বাস লৈ আগুৱাই আছে। এইখানে আমাক ভাল লাগিছে যে গণতন্ত্ৰ দেশত শক্তিশালী বিৰোধী হ'লেহে
শাসক গোটিয়ে সৰ্বসাধাৰণ ৰাইজে কাম কৰিব আমাৰো বিশ্বাস। এইকাৰণে আমি যিটো ভাবিছিলোঁ আজি সৰ্বসাধাৰণ ৰাইজে এই কথাটো ভাবাৰ কাৰণে আমাৰ কথাৰ মিল হৈ গৈছে, মনৰ মিল হৈ গৈছে, আমাৰ যিটো চিন্তাৰ মিল হৈ গৈছে। এইকাৰণে এইটো আজিৰ পৰাই যে অসমত নহয় ভাৰতবৰ্ষত এটা মেছেজ যাব যে প্ৰতাৰণা আৰু কথাৰে সৰ্বসাধাৰণ ৰাইজৰ দুখ কষ্ট পাৰ নহয়, দুখ কষ্ট পাৰ কৰিবৰ কাৰণে যে সৰ্বসাধাৰণ মাজত যাব লাগিব আৰু কথাতকৈ কামহে বেছি কৰিব লাগিব আৰু দুখীয়া ৰাইজৰ কাৰণে মূল্যবৃদ্ধি ৰোধ হ'ব লাগিব, বিভিন্ন সমস্যা দূৰ হ'ব লাগিব, প্ৰাপ্যখিনি হাতত দিব লাগিব। এইবোৰ জনসাধাৰণে কিন্তু এইবাৰ এশিকা দিবলৈ নিশ্চিত হৈছে।